নমস্কাৰ এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে ওলাই আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰটো হৈছে কিদৰে শূন্য কৰিব আপোনাৰ বিজুলী বিল প্ৰতিমাহে লাভ কৰক 300 ইউনিট বিনামূলীয়া বিজুলী আৰম্ভ হৈ গ'ল পঞ্জীয়ন প্ৰক্ৰিয়া পঞ্জীয়নৰ বাবে মুকলি কৰা হৈছে বিশেষ পৰ্টেল দেশৰ 1 কোটি লোকে লাভ কৰিব এই সুবিধা বিজুলী সেৱাৰ লগতে কৰিব পাৰিব আপোনালোকে উপাৰ্জন 3 কিলোৱাটৰ চ'লাৰ লগালে চৰকাৰে দিব 78,000 টকাৰ ৰাজসাহাৰ্য 1 কিলোৱাট লগালে 30,000 টকাৰ ৰাজসাহাৰ্য 2 কিলোৱাট লগালে 60,000 টকাৰ ৰাজসাহাৰ্য দিব চৰকাৰে লগ ইন কৰক আপোনালোকে pmsuryaghar.gov.inত নিজ ৰাজ্যৰ বিদ্যুৎ বিতৰণ কোম্পানী নিৰ্বাচন কৰক প্ৰদান কৰক কনজিউমাৰ নম্বৰ আৰু মোবাইল নম্বৰ ফেচিলিটি এপ্ৰুভেল পোৱাৰ পাছত ৰেজিষ্টাৰ্ড ভেণ্ডৰৰ দ্বাৰা আপোনালোকে প্লাণ্ট স্থাপন কৰক ইয়াৰ পাছতে স্থাপন কৰিব লাগিব নেট মিটাৰ ডিচকমৰ দ্বাৰা নিৰীক্ষণ কৰিব সমগ্ৰ প্ৰক্ৰিয়া ডিচকমে প্ৰদান কৰিব প্ৰমাণ পত্ৰ প্ৰমাণপত্ৰ লাভ কৰাৰ পাছত পৰ্টেলত প্ৰদান কৰিব লাগিব আপোনাৰ বেংক একাউণ্টৰ সবিশেষ তথ্য 30 দিনৰ ভিতৰত লাভ কৰিব আপোনালোকে ৰাজসাহাৰ্য অসমৰ লোকসকলে APDCLৰ গ্ৰাহক সেৱা কেন্দ্ৰ 1912 অথবা 7575999666 নম্বৰত যোগাযোগ কৰিব পাৰিব এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে আধাৰ কাৰ্ডক লৈ আহি গ'ল ডাঙৰ খবৰ যিসকলে আধাৰ কাৰ্ড আপডেট কৰা নাই সেইসকলৰ বাবে ডাঙৰ খবৰ আধাৰ আপডেট কৰাৰ সময়সীমা ইতিমধ্যে বৃদ্ধি কৰা হৈছে 14 জুন 2024ৰ ভিতৰত কৰিব লাগিব আধাৰ কাৰ্ড আপডেট UIDAIয়ে জাৰি কৰিছে এটি বিশেষ নিৰ্দেশনা মাই আধাৰ পৰ্টেলৰ জৰিয়তে আপোনালোকে কৰিব পাৰিব আপডেট বিনামূলীয়াকৈ কৰিব পাৰিব আপোনালোকে আধাৰ আপডেট পৰ্টেলত গৈ লগ ইনত ক্লিক কৰি নিজৰ 12 অংকৰ আধাৰ নম্বৰ আপোনালোকে দিয়ক ইয়াৰ পিছতে দিব লাগিব কেপচা কোড অটিপি ক্লিক কৰিলে আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত আহিব এটা বিশেষ অটিপি ফোনত অহা অটিপি আপোনালোকে দিব লাগিব পৰ্টেলত ইয়াৰ পাছতে পৰ্টেলত গৈ জমা দিয়ক আপোনাৰ যাৱতীয় নথি পত্ৰ আপোনাৰ আধাৰ কাৰ্ডক লৈ এয়া এক ডাঙৰ খবৰ এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে কেৱল কা নহয় দেশত আহি গ'ল 3খন নতুন আইন 1 জুলাইৰ পৰা দেশত বলবৎ হ'ব আন 3খন আইন দেশত অন্ত পৰিল IPC আৰু CRPC ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় সাক্ষ্য আইন নতুন আইন অনুসৰি গণহত্যাত জড়িতসকলক দিয়া হ'ব ফাঁচি ৰাজদ্ৰোহৰ দ্বাৰা 124A ৰূপে সমাপ্ত কৰা হৈছে ৰাজদ্ৰোহৰ পৰিৱৰ্তে এতিয়া দেশত থাকিব দেশদ্ৰোহ আইন নতুন আইন অনুসৰি আৰক্ষীয়ে দিব লাগিব গ্ৰেপ্তাৰ কৰাৰ তথ্য কোনো ব্যক্তিক গ্ৰেপ্তাৰ কৰিলে পৰিয়ালক দিব লাগিব আৰক্ষীয়ে তথ্য কোনো এটা গোচৰত 90 দিনৰ ভিতৰত কি হ'ল তাৰ তথ্য গ্ৰেপ্তাৰ কৰা ব্যক্তিজনক দিব লাগিব আৰক্ষীয়ে কিশোৰীৰ সৈতে ধৰ্ষণত জড়িত হলে যাৱজ্জীৱন কাৰাদণ্ড সন্ত্ৰাসবাদক লৈ দেশত আহি গ'ল কঠোৰ আইন মানৱ অধিকাৰৰ নামত সন্ত্ৰাসবাদক এতিয়াৰে পৰা দিব নোৱাৰিব নিৰাপত্তা ইয়াৰ উপৰিও আহিছে কেইবাটাও নতুন নিয়ম গণধৰ্ষণৰ ঘটনাত থাকিব মৃত্যুদণ্ডৰ শাস্তি যৌন নিৰ্যাতনৰ বলি হোৱা ভুক্তভোগীৰ ভাষ্য ভিডিঅ' ৰেকৰ্ড কৰাটো হৈছে বাধ্যতামূলক সকলো ধৰণৰ ডিজিটেল তথ্য আদালতত গ্ৰহণযোগ্য হ'ব কেৱল কা নহয় দেশত আহি গ'ল 3খনকৈ নতুন আইন এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে কাৰ নামত লাখ লাখ মানুহক নাগৰিকত্ব দিয়া নহয় কাৰ নামত 25 লাখ 30 লাখ 1 কোটি পৰ্যন্ত মানুহ সোমাব বুলি অপ্ৰচাৰ চলাইছে কাৰ নামত অসমত 1জনো নতুন মানুহ নোসোমায় ইয়াৰ গেৰেণ্টি মই দিছোঁ এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 2014ৰ পূৰ্বে অহা মানুহেহে আবেদন কৰিব পাৰিব কাৰ অধীনত আবেদন কৰা লোকৰ সংখ্যা যথেষ্ট কম অসমক লৈ ইয়াৰ কোনো চিন্তাৰ প্ৰয়োজন নাই
আবেদনৰ পিছতে সকলো কথা স্পষ্ট হৈ পৰিব যদি সঁচাকৈ 20 লাখ লোকে আবেদন কৰে ময়ো আন্দোলন কৰিম অতি কম মানুহেহে কাৰ অধীনত নাগৰিকত্ব পাব বৰাক উপত্যকাত কিছু সংখ্যক লোকে কাৰ অধীনত নাগৰিকত্ব পাব কিন্তু ব্ৰহ্মপুত্ৰ উপত্যকাত কাৰ অধীনত বৰ বিশেষ লোকে নাগৰিকত্ব নাপায় লাখ লাখ বিদেশী আহিব বুলি কোৱা আন্দোলনকাৰীসকলে ইয়াৰ জবাব দিব লাগিব 45 দিনৰ ভিতৰত এই সকলো কথা স্পষ্ট হৈ পৰিব কাৰ সন্দৰ্ভত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই ডাঙৰ মন্তব্য